মেকআপ জগতৰ এটি চিনাকি নাম জিনা শইকীয়া। ডিব্ৰুগড়ৰ চিৰিং চাপৰিৰ মেকআপ শিল্পী জিনা শইকীয়াৰ জনপ্ৰিয়তা আজি চৌদিশে। অসমৰ অভিনয় জগতৰ বিভিন্ন শিল্পীক মেকআপ কৰা জিনা শইকীয়াই লাভ কৰিছে বিভিন্ন সন্মান। আপুনিও যদি নিজকে সৌন্দৰ্যৱান কৰি তুলিব বিচাৰিছে তেন্তে আজিয়েই যোগাযোগ কৰক জিনা শইকীয়াক। চিৰিং চাপৰি থানাগলি ভৰালী পথ ডিব্ৰুগড়। আমাৰ যোগাযোগৰ নম্বৰ 7577049340। শ্ৰী ফাৰ্নিচাৰ ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নাম্বাৰ 9854006504, 9854096512।